Welcome back to my channel. কি খবর আপনাৰ সকলোৰে ভালে নিশ্চয় আৰু মই ভালে বুলি গম পাইছো হাঁহি দেখি মেলি আচলতে ডেজনৰ পৰা আজি বাহিৰত অহা হৈছে আৰু আছো গুৱাহাটীৰ মিৰ্জা বাইদেউৰ ঘৰত আৰু বাইদেউ মানে আমাৰ মোৰ চিষ্টাৰ ইন ল আপোনালোকে বহুত মোৰ ভিডিঅ' দেখিছে চাগে বাইদেউ ভিন্দহঁত বাইদেউহঁত আগতে দুলীয়াজনতে আছিলে ভিন্দ ৰিটায়াৰমেণ্টৰ পিছত বাইদেউহঁত গুৱাহাটীলৈ গুচি আহিলে মিৰ্জা আমি আজি ফাৰ্ষ্ট টাইম বাইদেউ ঘৰত আছোহি আগতে আহিছোঁ যদি থকা হোৱা নাই বা থকাকৈ আহিছোঁ বাইদেউত অহাৰ পিছত আপোনালোকে আজি পাৰিলে বাইদেউহঁতৰ ঘৰখন অকণমান অলপকৈ দেখাম আৰু আমি এতিয়া প্ৰথমতে এফালে যাম মই ভাবিলোঁ আমি এফালে যাবলৈ ওলাইছোঁ লৰালৰিকৈ যোৱাকালি আহিলোঁ কিন্তু আহি সকলোৰ লগত লেকচাৰ মাৰি কথা পাতিব মানে ফূৰ্তি কৰি থাকোঁতে আৰু ভাগৰ লাগি আছিলে একো কথা কোৱা নহ'ল আৰু আজি এফালে যাবলৈ ওলাইছোঁ ক'ত যাওঁ এতিয়া কৈ নিদিওঁ দিয়ক কাৰণ ময়ো নিজে প্ৰথম যাম আৰু লগতে আপোনালোককো লৈ যাম আৰু ৰাস্তা নতুন জেগা নতুন সকলোবোৰ নতুন সেইকাৰণে ক'ত কি দেখাব পৰা কি কৰিব পৰা নাজানো মই নিজে চোৱাৰ লগতে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আশা কৰোঁ আপোনালোকে চাই ভাল পাব অলপ যেনে পটাপট যাওঁ এওঁ গাড়ী অলৰেডি ৰেডি হ'লে আমাৰ অলপ অলপ দেৰিও হৈছে আমি সোনকালে ঘূৰিও আহিব লাগিব কাইলৈ আকৌ দুলীয়াজন ঘূৰি গুচি যাম সেইটো কাৰণে আমি এদিনাই সময় পাইছোঁ এতিয়া যাবলৈ ওলাইছোঁ আৰু মোৰ লগত আপোনালোকে ব্লগ গৈ থাকোঁ চাই থাকোঁ আৰু কি হয় কি নাই আপোনালোকে গম পাই থাকিব কিন্তু সকলো ব্লগটো চাব আৰু পিছত আপোনালোকক আকৌ লগ পাই আছোঁ এফালে গৈ আছোঁ আপোনালোকক দেখাম নিজেও যেতিয়া প্ৰথমকৈ গৈ আছিলোঁ মোৰ ৰাস্তা চাই গৈ আছোঁ আমি দুজন আহিছোঁ আমি আহোঁতেতো গাড়ী লৈ অহা নাছিলোঁ এতিয়া ভিন্দ গাড়ী লৈ গৈ আছোঁ ভাবিলোঁ এনেই আছোঁ ৰাতিপুৱা পটাপট গৈ আহোঁ বহুত বেছি দূৰ নহয় কোনে এঘণ্টামান পাই যাব লাগে মাজে মাজে ৰাস্তা ভাল মাজে মাজে বেয়া কিন্তু আমি দুজন আজি অকলে অহা নাই আমাৰ লগত এজন লোকেল গাইড আহিছে আপোনালোকক দেখাম আৰু কোন হয় আপোনালোকে চাব যদি বিচাৰিব নিশ্চয় আৰু আমাৰ লোকেল গাইড হ'ল এয়া এয়া হ'ল ৰাহুল আৰু ৰাহুল আজি আমাক গাইড কৰিব আমি ক'ত যাম কেনেকৈ যাম ন ৰাহুল তোমাৰ নামটো কৈ দিয়া ভালকে মোৰ নাম শ্ৰী ৰাহুল দাস ৰাহুল দাস ক'ত থাকে কৈ দিয়া মই আহি থাকে বিজয়নগৰৰ আৰু আমাক খুবেই ভাল পায় মামা মামী বুলি মাতে আৰু আমি তাক লৈ আহিছোঁ দেখিছে ন গাড়ীত আপোনালোকে ৰাস্তা কিমান হিলি ধুলি আহিছে আমিও এনেকে গাড়ী হিলি ধুলি আহিছে আমিও এনেকে হিলি ধুলি আহি আছো ন ৰাহুল আপোনালোকে এনেকে চাই থাকিব লাগিব আমাৰ ভিডিঅ' চাব লাগিব ন এনেকে চাব লাগিব ন আমি ক'ৰবাত যাম ন নকওঁ ন এতিয়া এটা জেগা চাই লওঁ তাতো আৰু জেগা চাম ন এতিয়া নকওঁ ন এতিয়া কৈ দিওঁ নেকি সিও কৈছে এতিয়া নক'ব লাগে সেইকাৰণে এতিয়া নকওঁ একদম একদম চুপ এতিয়া ন আমি একদম নকওঁ ন আমি কথাই নকওঁ ন আমি একো কথা নকওঁ মই কথা কৈ আছো নেকি তথাপিতো কৈ আছো তো এতিয়া আমি একদম মনে মনে কিমান দূৰ ইয়াৰ পৰা এইটো ৰাস্তা ভাল আছে আৰু ৰাস্তাৰ দাঁতিতে যাক পাইছো যেনেকৈ পাইছো সুধি সুধি আমি আমাৰ গন্তব্যস্থানলৈ বুলি আমি গৈ আছিলো যোৱাৰ আগতে মাথো আমি এষাৰ গম পাইছিলো আমাৰ গন্তব্যস্থান আমি পোৱাৰ আগতে আমি এখন বাগান পাম আৰু বাগানখনৰ ঠিক পাছতে এখন ৰিজৰ্ট পাম আৰু তাৰপিছত আমাৰ গন্তব্যস্থান পাবলৈ আমাৰ আৰু বেছি পৰ নাথাকিব ৰিজাৰ্ভখন শেষ হওঁ হওঁ হওঁতেই আপোনালোকে এখন টোল গেট পাব ভিডিঅ'ত আপোনালোকে নিশ্চয় দেখি আছে আৰু টোল গেটখনত এখন গাড়ীহে চাৰ্জ কৰা হয় আৰু বহু বছৰ অপেক্ষাৰ অন্তত আমি আমাৰ গন্তব্যস্থান পালোগৈ আৰু আপোনালোকে ভিডিঅ'টো চাই থাকিলে গম পাব আমি ক'লৈ আহিছোঁ কি কৰিছোঁ আৰু কি চাইছোঁ তাৰ পাছত অলপো নৰৈ গাড়ী পৰা নামিয়ে লৰালৰিকৈ আগবাঢ়ি গলো যিহেতু বহুত বছৰৰ পৰা অপেক্ষা কৰি থকা ঠাইডোখৰ চাবলৈ পাই মই বহুতে ফূৰ্তিত আছিলো আৰু মোৰ বহুতে ভাল লাগি আছিল সেইবাবে মই লৰালৰিকৈ আগুৱাই গলো লেকৰ পাৰত প্ৰথমতে মোৰ ৰং বিৰঙৰ এই নাওকেইখন দেখি বহুতে ভাল লাগিছে মোৰ লগতে চাগে আপোনালোকে নিশ্চয় এই ৰং বিৰঙৰ নাওকেইখন দেখি ভাল পাইছে ঠাইডোখৰ বহুতে ভিৰ ভাৰ হৈ আছিল প্ৰথমে অলপ সময় সেইবাবে কথা ক'ব নোৱাৰিছিলো আৰু ভাবিলো মই আৰু ৰাহুলে ওচৰৰখিনি অলপ চাই লওঁ আৰু লগতে অলপ ফটো তুলি লওঁ এতিয়া গম পালে মই ক'ত আছো
চান্দুবি আপোনালোকে দেখিছে মোৰ লগতে চাগে আপোনালোকেও দেখিছে কথা কৰিম আপোনালোকে সম্পূৰ্ণ ব্লগটো চাব আৰু চাই নিশ্চয় ভাল পাব মোৰ বহুত দিনৰ মনৰ আশা এটা পূৰা হ'ল আহি নিজকে বহুত ভাল লাগিছে বহুত ভিৰ হয় আমি সেইকাৰণে পলম নকৰোঁ বেছি দেৰি আৰু ক'ত যাম এতিয়া আমি লেক পাৰ হৈ ইফালে যাম আমাৰ ইকোকেম্প এই তাত নেকি এইটো ইকোকেম্প এতিয়াতো আপোনালোকে গম পালে মই চান্দুবি চাবলৈ আহিছোঁ আৰু বহুত বছৰৰ অপেক্ষাৰ অন্তত আজি চান্দুবি চাবলৈ পাই মোৰ বহুতেই ভাল লাগি আছে চান্দুবি আমি ফাৰ্ষ্ট টাইম আহিছোঁ চাই ভাল লাগিছে মোৰ লগতে আপোনালোককো মই দেখুৱাব চেষ্টা কৰিছোঁ আৰু এতিয়া আমি ইপাৰে যাম লগৰ আৰু কোনোবা চিনাকি আছে আৰু তেওঁকো লগ কৰি যাম অলপ আৰু লগতে আমি নাৱত উঠাব উঠিও লৈছোঁ এয়া আমাৰ পাইলট পিছফালে আৰু নাৱত উঠি চান্দুবি প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰাৰ লগতে চান্দুবি কাহিনীও মনত লৈ ইপাৰলৈ বুলি গৈ আছিলোঁ সিপাৰলৈ গৈ এই ওখ ওখ গছবোৰৰ লগতে চান্দুবিৰ এটা ধুনীয়া প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিলোঁ মই চান্দুবিত আছোঁ বহুত বছৰ পৰা চান্দুবি চাম এওঁ সদায় কৈ থাকে আহিম যাম গুৱাহাটীলৈ আহোঁ ভাগৰ যোগৰ লাগে তাতো কাম থাকে কৰোঁ বজাৰ সমাৰ কৰি আকৌ ঘূৰি গুচি যোৱা হয় তেনেকৈ থাকি যায় এই নেক্সট বাৰ আহিলে আহিম এনেকৈ এনেকৈ থাকিয়েই যায় সদায় কিন্তু এইবাৰ যেতিয়া মিৰ্জাত আছিলোঁ বাইদেউহঁতে ক'লে ওচৰ হয় ধুনীয়াও হয় যা গৈ চাই ভাবিলোঁ আমি এতিয়া ৰাতিপুৱা পটাপট ব্ৰেকফাষ্ট কৰিলোঁ আৰু ঘূৰি আহিলোঁ ইয়াতো খাব পৰা যোগাৰ আছিলে আমিও ব্ৰেকফাষ্ট নকৰাকৈ আৰু অলপ সোনকালে ওলাই আহিব পাৰিলোঁহেঁতেন কিন্তু ওলাই অহা নহ'ল আমি ইমানখিনি ইয়াতে খাব পাৰি ইয়াতে সকলোখিনি সুবিধা আছে বুলি গম নাপাওঁ সেইটো কাৰণে তাতে খাই বোৱা হওঁতে অলপ ওলাই অহা দেৰি হ'ল তথাপিতো ভাল লাগিছে আহি পিনে ইমান বছৰৰ পৰা চান্দুবি চাম কৈ আছিলোঁ আজি হেঁপাহটো পলালে আৰু চাইও নিজেও ভাল লাগিছে লগতে আপোনালোককো দেখুৱাব চেষ্টা কৰিছোঁ এওঁলোকে গৈ পালেগৈ মই আপোনালোকক দেখাম এতিয়া চান্দুবি ইকোকেম্প আমি ইয়াত একো বেছি দেৰি নকৰোঁ খোৱা বোৱা নকৰোঁ আমি আৰু এঠাইত যাম ভাবিছোঁ কাৰণ আমি অলপ সময় চাবলৈ আহিলোঁ আৰু দুটা মানুহ আহিছোঁ যেতিয়া আৰু আমাৰ লগত লোকেল গাইড এজন আহিছে সৰু আপোনালোকে দেখিলে চাগে ব'লক আপোনালোকক চান্দুবি ইকোকেম্পটো অকণমান দেখাওঁ এয়া চান্দুবি ইকোকেম্প ব'লক আমি অলপ শ্বৰ্টকাট মাৰি আহিলোঁ এফালৰ পৰা এনেকৈ সোমাব পাৰি মই অলপ শ্বৰ্টকাট মাৰি আমি আহি গ'লোঁ জানেই মই শ্বৰ্টকাট মৰাৰ একদম উস্তাদ ব'লক তেন্তে মোৰ লগতে আপোনালোকেও চান্দুবি ইকোকেম্প চাব আৰু মই যিমান পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম কিন্তু সম্পূৰ্ণ ব্লগটো চাই থাকিব আপোনালোকৰ ইয়াত কি আমিতো ফাৰ্ষ্ট টাইম আহিছোঁ আজি বহুত বছৰৰ পৰা আহিমকৈ চান্দুবি অহা নাই কি কেনেকৈ কওকচোন অকণমান মই চান্দুবি ইকোকেম্পৰ মেনেজাৰ হিচাপে আছোঁ তিনিচুকীয়াত ইয়াত কেৱল টেণ্টৰ ব্যৱস্থাই আছে বৰ্তমান চাংঘৰ এটা আছিলে এইটো ধুমুহাই ভাঙি পেলালে ইয়াত এতিয়া অফাৰ প্ৰাইচ চলি আছে মানে কি এনে যোৱা বছৰলৈকে ইয়াতে পাৰ পাৰ্চন 1500 আছিলে মানে খোৱা বোৱা ইনক্লুডিং ডিনাৰ এণ্ড ব্ৰেকফাষ্ট আছিলে এতিয়া 1200 কৰা হৈছে পাৰ পাৰ্চন 1200 ন 1200 আপোনাৰ ডিনাৰ আৰু ব্ৰেকফাষ্ট থাকে আৰু ডিনাৰত আপোনাৰ চিকেন বা ফিছ থাকে আৰু লাঞ্চৰ কাৰণে নহয় মানে অকল ডিনাৰ ব্ৰেকফাষ্ট ডিনাৰ এণ্ড ব্ৰেকফাষ্ট আৰু লাঞ্চৰ কাৰণে আহিলে এক্সট্ৰা চাৰ্জ হয় বাট আমি লাঞ্চৰ পৰা বোলে ব্ৰেকফাষ্টলৈকে থাকিম তেতিয়া এক্সট্ৰা চাৰ্জ এক্সট্ৰা লাঞ্চৰ চাৰ্জটো লাগি যায় আৰু সিমানে বিশেষ একো নহয় আৰু খোৱা বোৱা মানে চব সকলোখিনি পায় সকলোখিনি পায় কিন্তু ইয়াত প্ৰথমে অনলাইন বুকিং কৰিব লাগে সদ্যহতে কাৰণ ইয়াত তাতো গুৱাহাটীত আমাৰ অফিচ আছে তাতে অনলাইন বুকিং হয় অনলাইন এডভান্স পে'মেণ্ট এটা কৰিব লাগে তেতিয়াই যদি বুকিং কৰাৰ সময়তে যি খাওঁ বুলি কয় ধৰক এটা লেটাৰ পলু লৈ লেটাৰ পলু লোকেল হাঁহ বা কুকুৰা ইয়াতে খাহী মুৰ্গী বুলি কয় আমাৰ সেইফালে খাচী মুৰ্গী ক'লে বুজি পায় ইয়াত খাহী মুৰ্গী বুলি কয় সেইটো পোৱা যায় তেনেকুৱা লোকেল মাছ সেইবিলাকৰ ব্যৱস্থা কৰা হয় কিন্তু সেইটো কৰিবলৈ হ'লে আমি আগতীয়াকৈ গম পাব লাগিব এইটোতো হয় আকৌ যোগাৰখিনি কৰিব লাগিব যে
কারণ আমার ইয়ার বজার আপনার 8 কিলোমিটার মানে ইয়াত আসলে থাকবলে বিশেষ প্রাকৃতিক পরিবেশের ইয়ার নির্জনতা উপভোগ করবলে আহে আর ইয়াত ভাটৌ চৰাইৰ বহুত জাগ আছে চান্দুবি কাহিনীও আছে কিবা নিশ্চয় আছে চান্দুবি এইটো আসলে চান্দুবি এই কারণে গারো সত্রত স্থান মানে মই যিমান দূর জানো মানে পাঁচখন পাহাড়ে ভূমিকম্পত মানে ডুবি পিনে তললৈ গৈছিল তেতিয়াই লেকটো মানে হ্রদটো তেতিয়াই সৃষ্টি হল স্থান মানে আমার সূর্য বুঝা নাই স্থান মানে কি কার ভাষাত স্থান মানে পাঁচ গান বাজনা বজাব দিয়া নহয় আপোনালোকে ভিডিওটো নিশ্চয় দেখি আছে বিজয় সকলোখিনি ভালদৰে দেখুৱাই দিছে টেণ্টৰ ডিজাইন গুহে অলপ বেলেগ বেলেগ কিন্তু ভিতৰৰ ব্যৱস্থাখিনি সকলোৱে কি বহুত ভালকৈ সকলোখিনি তেওঁলোকে ব্যৱস্থা কৰি ৰাখিছে বিজয়ৰ লগত কথা বতৰা পাতি টেণ্টবিলাকো অলপ চাই ভাবিলো চাৰিওফালে লৰালৰিকে অলপ চাই লোৱা যাওক আৰু সেইবাবে মই ৰাহুলক লৈ চাৰিওফালে অলপ চাইও আহিলো তোমাৰ নামটো ৰবীন ৰাভা তুমি ইয়াৰেনে আৰু ইয়াত কেনেকুৱা ভাল লাগে থাকি তোমালোকৰ মানুহ আহে চান্দুবি ইকো কেম্পত থকাৰ লগতে সকলোখিনি ব্যৱস্থা বহুত ভালদৰে কৰি ৰাখিছে সকলোখিনি ব্যৱস্থা ভালদৰে ৰখাৰ লগতে চাৰিওফালে বহুত চাফ চিকুণকৈও ৰখা হৈছে আৰু ইকো কেম্পত আমি সকলোকো ভালদৰে চাই মেলি একাপ গৰম গৰম চাহ খোৱাৰ পাছত বিজয় আৰু ৰবীনৰ পৰা বিদায় ললোঁ আৰু চান্দুবিত মোৰ আটাইতকৈ ভাল লগা ঠাই এই ওখ ওখ গছবোৰ মোৰতো বুজাব নোৱাৰা ভাল লাগিছে আপোনালোককো অলপ দেখাই দিলোঁ চান্দুবি ইকো কেম্পৰ অলপ এটা চয়া মাথনি আছে চাগে আপোনালোকে বহুত ভাল লাগে ইয়াত বেছি হুলস্থুল কৰিব নিদিয়ে বহুত জোৰত মিউজিক বজাব নিদিয়ে কাৰণ বহুত পশু পক্ষী আছে ডিষ্টাৰ্ব হয় বুলি মাজে মাজে চৰাই চাউণ্ড শুনি আছে বেলেগ বেলেগ চৰাই মাত শুনি আছে বহুত ভাল লাগিছে বিশেষ কৰিবলগীয়া একো নাই কিন্তু আপোনালোকে যদি চিটিৰ পৰা বা টাউনৰ পৰা বাহিৰত আহি অকণমান শান্তি পৰিৱেশত থাকিব বিচাৰে চান্দুবি নিশ্চয় আহিব পাৰিব আৰু আমি প্লেন কৰি গৈছোঁ নেক্সট টাইম আহিলে আমি চান্দুবি থকাকৈ আহিম এটাতো দীঘল নহ'ব চিম্পলে ব্লগ বা আপোনালোকে যদি চান্দুবি দেখা নাই মোৰ ব্লগটো চাব পাৰিব আৰু জানে চাই ভাল পালে কি কৰিব লাগে আৰু ভাল পাম আপোনালোকে যদি মোৰ ভিডিঅ'বোৰ চাই শ্বেয়াৰ কৰে আৰু লগতে ছাবস্ক্ৰাইবো কৰে আৰু অহা বুধবাৰে আকৌ এটা নতুন ব্লগ লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ তেতিয়ালৈকে ভালে কুশলে থাকক সকলোৱে মংগলে হওক আৰু এতিয়ালৈ বাই বাই কি কৰিছে ইয়াত আকৌ লুকাই গৈছে মোৰ পৰে থাকা এইখিনি থাকা গাঁও কি গাঁও গাঁওখনৰ নামটো লাউডুগুৰি কি মানুহ চাইছে পিকনিক মানুহ কিবা লুকাই লুকাই চাইছে যে কৃষ্ণ নিচিনাকে চাইছা কৃষ্ণ এনেকে লুকাই লুকাই চাই আৰু অলপো পলম নকৰি আমি নাৱত উঠিলো আৰু লগতে লেকটো অলপ ভালদৰে ফুৰিও ললো আপোনালোকে ভিডিঅটো দেখি নিশ্চয় গম পাইছে চান্দুবি লেকটো সূৰ্যৰ ৰশ্মিৰ সৈতে আৰু মেটেকাৰ পাতৰ সৈতে দেখিবলৈ কিমান শুৱনি হৈ পৰিছিল আৰু পাৰলৈ আহি আমি অলপো পলম নকৰি যাবলৈ ওলালো কিন্তু যোৱাৰ আগতে চান্দুবি লেকৰ পাৰত থকা এই সৰু সৰু দোকানবোৰত কি কি পায় কি কি নেপায় চাওঁ বুলি এপাক চাবলৈ গলো আৰু চোৱাৰ লগতে অলপ আমি কিবা কিবি কিনিও ললো কিন্তু আমি দোকানবিলাকত অলপ উপলম নকৰি লৰালৰিকৈ যাবলৈ ওলালো যিহেতু আমি চান্দুবিৰ পৰা আৰু এঠাইলৈ যাম কিন্তু একেটা ব্লগতে সকলোখিনি দেখুৱাবলৈ সম্ভৱ নহয় যিহেতু ব্লগটো বহুতেই দীঘলীয়া হৈ যাব আশা কৰোঁ আপোনালোকে মোৰ এই ব্লগটো চাই নিশ্চয় ভাল পাব কিন্তু মোৰ ইয়াৰ পাছৰ ব্লগটো আপোনালোকে চাবলৈ নাপাহৰিব কাৰণ তাত মই আমি আৰু ক'লৈ গৈছিলোঁ আৰু লগতে বাইদেউ ঘৰখনো আপোনালোকৰ ওচৰলৈ